মৰিগাঁও জিলাৰ মিৰিকিৰভেটাৰ বিভিন্ন অঞ্চলত দীৰ্ঘদিন ধৰি তীৰ, জুৱা, মদ, ড্ৰাগছ আদিয়ে মহামাৰী ৰূপ ধাৰণ কৰাৰ সময়তেই মিৰিকিৰভেটা আৰক্ষীয়ে এক অভিযান চলাই শিলপুখুৰীৰ পৰা 3 তীৰবুকীৰ লগতে তেওঁলোকে ব্যৱহাৰ কৰা মোবাইল, নগদ ধন জব্দ কৰিবলৈ সক্ষম হৈছে। দীৰ্ঘদিনে তীৰৰ লগত জড়িত থকা জামাল উদ্দিন, হাফিজ উদ্দিন আৰু নুৰুল ইছলাম নামৰ এই 3 ব্যক্তিক আটক কৰিছে মিৰিকিৰভেটা আৰক্ষীয়ে আৰু জেলহাজতলৈ প্ৰেৰণ কৰিছে।